पुलिस स्टॉप है। गो बेम गो बेम। असम पुलिस हाय हाय। हाय हाय हाय। एड्रेसलै मन करो। एटी जुपुरीर बारेंदात एक सांसलकत दृश्य। बेरत आरी लैसे आल्फा स्वाधीनर मुख्य सेनाध्यक्ष परेश बरुवार छवि। तार पिछत धूपधूना ज्वलाय करजोरे प्रार्थना करिसे परियाल एटाय। এই দৃশ্যটো জাগুণৰ, কিন্তু কিয় পৰেশ বৰুৱাক পূজা কৰিছে পৰিয়ালটোৱে? আচলতে পৰিয়ালটোৰ মুৰব্বী দীননাথ ওৰফে গোপাল উপাধ্যায়ক অপহৰণ কৰিছিল আলফা স্বাধীনে। এঘাৰ দিন অতিক্ৰম, কিন্তু দীননাথক আলফা স্বাধীনে মুকলি কৰি দিয়া নাই। সেই পৰিয়ালৰ লোকৰ কাতৰ আহ্বান আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক। দীননাথৰ মুক্তি বিচাৰি পৰেশ বৰুৱাৰ প্ৰতিচ্ছবিৰ সন্মুখত চাকি জ্বলাই প্ৰাৰ্থনা পৰিয়ালৰ লোকৰ। প্ৰশ্ন হ'ল, হৃদয় গলিবনে পৰেশ বৰুৱাৰ? জাগুণৰ পৰা ঋতুপৰ্ণ ভূঞা, প্ৰাগ নিউজ।